Good afternoon, everyone. Welcome to Only Competition. Jihokal student ahisa. Welcome. Ebar like koi diba and subscribe to Only Competition. Ita joakali Guwahati High Court JR exam to hoi gol. Good afternoon, warrior. Hello Nishant. Hello Himakshi. Good afternoon. Guwahati High Court JR exam to joakali hoi gol. I hope আপোনালোকৰ পৰীক্ষাটো ভালকে গৈছে. Now next কি? Exam to hoi gol. Ita result to loike ami wait kori thakibo lagibo. So therefore what is next? That is important. Next is আমাৰ RBI office assistant. Age যদি আপোনাৰ 28 আন্ডাৰত আছে, you can apply to this post. বহুত ভাল post হয়. It is divided according to zones. বহুত গিটা জোনৰ ডিভাইড আছে, কি নাই। এই RBI assistant poster কথা আমি 245ত পাতিম. Today we will start with the discussion যে কেনে ধৰণৰ পেপাৰ আহে। ইয়াতে 30 মাৰ্কছৰ আপোনাৰ ইংলিছৰ অকল সেকশন আহে, সো ইট ইজ ভেৰি ইম্পৰ্টেণ্ট কেনে ধৰণৰ ইংলিছ আহে হেতু বুজিবলৈ। সো আজিৰ পৰা মোষ্ট প্ৰবেবলি 2 বা 3 দিন আমি RBI এসিস্টেন্টৰ কেনে ধৰণৰ কোৱেশ্চন ইংলিছত আমি দেখি পাব পাৰো হেতু ডিসকাস কৰিম। ঠিক আছে, উইদাউট এনি ফাৰ্দাৰ এডিউ লেটস ষ্টাৰ্ট উইথ দ্য সেশন। যিসকল ষ্টুডেণ্টে আমাক জয়েন কৰিছে কিন্তু এতিয়ালৈকে আমাৰ এপটো ডাউনলোড কৰা নাই, প্লিজ ডু ডাউনলোড দ্য এপ, কিউকি এপত আপুনি পাই যাব এমচিকিউ ডিসকাশনস, মানে আমাৰ মক টেষ্ট অফ কোৰ্স, লগতে কারেন্ট এফেয়ার্স যে আপুনি পঢ়ি আছে হেতু যদি আপুনি প্ৰ্যাকটিস কৰিব খুজিছে ফ্ৰীতে, তেন্তে আমাৰ এপত ফ্ৰী মক টেষ্টও আপুনি চাব পাৰে। আৰু হিদিনাখন ম্যাৰাথনত আমি যিগিনা কোৱেশ্চন লৈ গৈছিলো তাৰেও বহুত কিবা কিবি কোৱেশ্চন আমাৰ কমন পৰিছে, স্পেশালি যদি মই ইংলিছৰ কথা পাতিব যাওঁ, কারেন্ট এফেয়ার্সৰ কথা পাতিব যাওঁ, আপোনাৰ পলিটিৰ কথা পাতিব যাওঁ, যি একদম বেসিক কোৱেশ্চন আপোনালোকে কৈ থাকে নহয় স্যাৰ এনে ধৰণৰ কোৱেশ্চন তো নাহে, ইজি কোৱেশ্চন, হাৰ্ড কোৱেশ্চন লাগে, পলিটিৰ একদম বেসিক কোৱেশ্চন আহিছে। সো দেয়াৰফৰ যি কোৱেশ্চন আমি পঢ়াই আছো এক্সাম প্যাটাৰ্নক ধৰিয়ে পঢ়াই আছো, আৰু সেই এক্সাম প্যাটাৰ্নটো আমি কেনে ধৰণে গম পাওঁ, সেই এক্সাম প্যাটাৰ্নটো আমি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ পৰাই গম পাওঁ। ঠিক আছে, আৰু মই গুৱাহাটী হাইকোৰ্ট জেৰ এক্সামৰ আগতো বহুতবাৰ আপোনাক কৈছিলো যে অসমীয়াটো ভালকে প্ৰেক্টিস কৰা, কিন্তু তেতিয়া আপুনি কমেন্ট বক্সত বা মোক মেসেজত এটা কথা কৈছিলে, স্যাৰ আমিতো অসমীয়া মিডিয়ামৰ হয়, আমাক বেলেগকে ক্লাছ নালাগে। এতিয়া আপুনি দেখি পালে না অসমীয়াত সবে কৈ আছে স্যাৰ 6 মাৰ্কস পাম 7 মাৰ্কস পাম, কিন্তু 8 টো ৰিচ কৰিব নোৱাৰো। এনে ধৰণে আপুনি যদি এডিআৰিৰ কাৰণেও বহুত লেহেম কাটি থাকে নহয় যে এডিআৰিত আগতেতো ইজি কোৱেশ্চন আহিছে, এনে ধৰণৰ কোৱেশ্চন আহিব জানো, ঠিকে আছে, এডিআৰিত অসমীয়াৰ পেপাৰ নাহে, কিন্তু এটো আপুনি ধৰি ল'ব পাৰে যে এডিআৰিৰ যে ম্যাথছ আহিবলৈ গৈ আছে, এডিআৰিৰ যে ইংলিছ আহিবলৈ গৈ আছে, এডিআৰিৰ আপোনাৰ ৰিজনিং আহিবলৈ গৈ আছে, বা কি কয় কারেন্ট এফেয়ার্স আহিবলৈ গৈ আছে, দ্যাট ইজ গোইং টু গো আ নচ আপ, অলপমান লেভেল বাঢ়িবই, বিকজ কম্পিটিশন আপোনাৰ ইনক্ৰিজ হৈছে। কম্পিটিশনটো গভৰ্ণমেণ্টে ফিল্টাৰ কেনেকৈ কৰে, কুৱেশ্চনটো হাৰ্ড কৰি, হেতু আপোনাৰ কাৰণে গোল্ডেন অপৰচুনিটি হয় যদি আপুনি ফান্ডামেন্টালস একদম স্টাৰ্টিংৰ পৰা স্টাৰ্ট কৰি লয়। বাকি আপোনাৰ হাতত আপোনাৰ ডিসকাশন, আপোনাৰ ফিউচাৰ হয়। লেটস স্টাৰ্ট উইথ দ্য ফাৰ্ষ্ট পাৰ্ট। ফাৰ্ষ্ট পাৰ্টত আমি ৰিডিং কম্প্ৰিহেনশন কৰিবলৈ যাম। ৰিডিং কম্প্ৰিহেনশনৰ 10টা কোৱেশ্চন আহিছে, ঠিক আছে, গোটেই 10টা কোৱেশ্চন আমি এটা এটাকে চাই যাম। সো প্ৰথম ৰিডিং কম্প্ৰিহেনশনটো যদি চাবলৈ যাওঁ, it is about a fox and a lion. An old lion who was too weak to hunt or fight for his food decided that he must get it by his wits. So yare prothom important shobdo ami jodi sabole jao is wits. Kele ma koi dim because moi to question paper pohisu na, apuni poha nai, ei shobdotok mark kori loba pare. He looked like a noble beast who was not so well. As he let his neighbors know about his sickness, they started to pay him visits. Many creatures visited the old lion. One day the fox came too, but he was very cautious about visiting the old lion. Standing at a safe distance, good. Standing at a safe distance from the cave, he inquired politely about lion's health. The lion replied that he was very ill indeed and asked the fox to stop for a moment. But the fox was very wisely stayed outside. Thanking the lion politely for the invitation, he said that he was very pleased to be invited, but he noticed that there were many footprints leading into the cave, but none of them came out. He then asked the lion how the visitors found their way out. He came close enough to talk to the lion, but he did not go into the cave. Please come right in and feel how hot my head is, said lion again. Oh no, lion, said the fox. I can see many footprints going into your cave, but none came out. You are dangerous, Mr. Lion, goodbye. And the fox ran off as fast as he could. The lion understood that the fox has detected his tricks. He got angry at the fox. He howled angrily but could not do anything as he knew he could not chase down the fox. Be wise like a fox.
Now যদি আমি কোশ্চেনটো পঢ়িবলৈ যাওঁ, কোশ্চেনত লেখা আছে what was the issue lion was facing during his old age? অপশন কিটা পঢ়ক আৰু এবাৰ মোক কৈ দিয়ক কোনটো ইস্যু লায়নে ফেস কৰি আছিল. What was the issue lion was facing? He was alone because nobody wanted to go nearby him. He was unable to arrange a meal for his own starvation. His eyesight was getting weaker day by day and he wasn't able to see. He was not able to walk due to weakness of old age. Now ইয়াৰে ভিতৰত অকল এটা বস্তুৱে আমি জানো, সেই বস্তুটো হৈছে যে lion was very old, so he hunt কৰিব নোৱাৰে. So therefore the correct answer is hunt কৰিব নোৱাৰে যদি কি hungry থাকি যাব. He was unable to arrange a meal for his own starvation. Option B is the correct answer. Yes. Moving on to the next question. যদি next question আমি চাবলৈ যাওঁ, এতে লেখা আছে because the lion was old and unable to hunt, what did he plan to extinguish his hunger? So তাৰ ভোকটো মাৰিবলৈ তাৰ কি প্লান আছিলে? লায়নৰ প্লানটো কি আছিলে? The lion was clever and he made fox his friend and ate him. He pretended to be sick and hunted those who visited him to know his health. He asked his best friend for help in the jungle to arrange a flesh for him. The lion was unable to arrange food for himself and died of hunger. বহুত easy question again. কি হ'ব লাগে ইয়াৰে আনসাৰ? আমি পঢ়িছোৱে গোটে প্যাসেজটো এই মাত্ৰ পঢ়িলো. প্যাসেজত কি লেখা আছে যে লায়ন ওল্ড হৈ গৈছিলে কিন্তু হি বহুত ক্লেভাৰ আছিলে and that's why he made a plan. এই প্ল্যানটো হয় যে I will pretend to be sick. মই sick হোৱা এটা হে কৰো, নাটক কৰো আৰু মানুহবিলাকে যেতিয়া মোৰ খবৰ ল'ব আহিব হিয়তকে মই কি কৰি দিম, খাই দিম. So correct answer here will be again কি হ'ব লাগে? Yes, the correct answer is again B. He pretended to be sick and hunted those who visited him to know his health. Yes. Moving on to the next question. Okay. What was the reason that the footprints of other animals went into the cave but none came out? কোনটো reason আছিলে? Again, এটো আমাৰ লায়নৰ প্ল্যানৰ লগতে মিক্স হয় যে লায়নৰ প্ল্যানটো হৈছিলে যে যোন মানুহে খবৰ ল'ব আহে বা জন্তুৱে খবৰ ল'ব আহে হিয়তৰ কি কৰি দিম, হিয়তকে হান্ট কৰিম মই. So therefore answer কি হ'ব লাগে? The lion used to wipe off claws of other animals with his claws. The animals that used to visit the lion started living with the lion. হবই নোৱাৰে এটো. Footprints of animals vanished due to rain and storm. Lion used to make animals his food, those who went with him. Good afternoon, sir. Radhe Radhe. Radhe Radhe. কি হ'ব লাগে ইয়াৰে আনসাৰ? বহুত simple again. The correct answer is lion used to make animals his food, those who went to him. Okay. Moving on to the next question. According to the passage, what was the reason fox was standing far away from the cave? So আমি কি গম পাইছো প্যাসেজৰ পৰা আমি গম পাইছো যে যিমানটা জন্তু গৈছিলে তাৰে ভিতৰত ফক্স বহুত বেছি ক্লেভাৰ আছে. সো ফক্সে কি দেখি পালে? ফক্সে দেখি পাইছে বহুত গিটা ফুটপ্ৰিন্টস কেভৰ ভিতৰত তো গৈছে কিন্তু কেভৰ পৰা ঘূৰি অহা নাই. So therefore, according to the passage, what was the reason for fox was standing away from the cave? Key reason asile, he was alert because he was familiar with lion strategy, because he didn't like the lion's behavior towards other animals. There was not enough space for fox in the presence of the lion because he didn't know the way to enter the cave. So yaar amar olopman confusion lagibo pare. Ki hobo pare answer? Yes, the correct answer is option A. He was alert because he was familiar with with the lion's strategy. Lion's strategy logot familiar asila. Okay. Moving on to the next question. Which of the following statement can be inferred as a moral of the passage? So a story to moral ki hobar pare apunar mote. A new lesson of life for a better tomorrow. Every war can be won by courage and intelligence. Taking warning from the misfortunes of others. Experience is better than a lesson of others. Lesson from others. Ki hoba lage? Bahut simple question.
মৃন্ময় বনাই আছো হেতুৰ কাৰণে অলপ সাৰ্ভে কৰিব লাগিব আপোনালোককো মই এটা ইউটিউবৰ হে দিছিলো পোল এটা কৰিছিলো মই ইউটিউবত আমাৰ চেনেলে সো হে পোলটো যদি আপোনালোকে এতিয়ালৈকে আনসাৰ দিয়া নাই প্লিজ ডু গিভ দা আনসাৰ যে আপুনি নিজৰ কিমান এক্সপেক্ট কৰিছে হেতু দিহে আমি এটা এক্সপেক্টেড কাট অফ ওলাব পাৰিম আপুনি এটা কাম কৰিব প্লিজ হে পোলটোৰ আনসাৰ দিব তাৰ পিছত এবাৰ ডিস্ট্ৰিক্ট ওয়াইজ আমি কাট অফৰ কথা পাতিম বাৰু কি হ'ব লাগে অপশন বি আৰে কাৰেজৰ কথা ক'ত আহিলে ইয়াতে কাৰেজৰ কথা ক'ত আহিছে কাৰেজৰ কথাই অহা নাই এতে অকল ক্লেভাৰ যে আপুনি বেলেগৰ পৰা শিকিব লাগে মই কৈ থাকো বেলেগ টিচাৰ আপুনি যাৰ পৰা শিকিছে সবে এটা কথা সদায় কয় যে যি ভুল আপোনাৰ আগৰ মানুহে কৰি গৈছে হে ভুলৰ পৰা আপুনি শিকিব লাগিব সো ফক্সে শিকিছে আগৰ মানুহবিলাকে জনে লাইনত তাত গৈছে হিয়তে খবৰ লবলৈ গৈছে নিজৰ মনত এটা এম্পেথি লৈ ফেলে গৈছিলে কিন্তু লাইনে কি কৰি দিলে হিয়তৰ হান্টিং কৰি দিলে হয় নে নহয় না ফক্সে হিয়তৰ কি কয় মিসফরচুনৰ পৰা শিকিছে সো দ্য কারেক্ট আনসার ইজ টেক ওয়ার্নিং ফ্রম দ্য মিসফরচুন অফ আদার্স বেলেগে যি কৰিব নোৱাৰিলে বা বেলেগে যি ভুল কৰিছে হে ভুলৰ পৰা আপুনি শিকিব লাগে আৰু হে কাৰণে মই যে আপোনাক কওঁ যে কিতাপ পঢ়িব লাগে কিতাপত মানুহে নিজৰ ভুলটো লিখে যে মই ইয়াতে যেতিয়া আছিলো মই এই ভুলটো কৰিছিলো বা সেই ভুলটো কৰিছিলো আৰু এই ভুলৰ পৰা আপুনি কি শিকিব পাৰে আমি হিষ্ট্ৰি কেলে পঢ়ো হিষ্ট্ৰি পঢ়াৰ ৰিজনটো এই হৈছে যে মানুহবিলাকে যেনে মুঘল এম্পায়াৰৰে কথা পাতো বা আমি মৌৰ্য এম্পায়াৰৰে কথা পাতো মৌৰ্য এম্পায়াৰ নিজৰ পিনাকেলত আছিলে সেই পিনাকেলৰ পৰা কেনে ধৰণে এম্পায়াৰটো ডাউনফল হ'ব পাৰে সো হেতু আপুনি পঢ়ি গম পাইছে এন্ড দ্যাট ইজ দ্য মৰেল অফ দি ষ্টৰী যে টেক ওয়ার্নিং ফ্রম দ্য মিসফরচুন অফ দি আদার্স ওকে which of the following given words is similar in the meaning which মই মার্ক কৰিছিলো না শব্দ এতে লেখা আছে a old lion who was too weak to hunt or fight for his food decided he must go with his wits so wit শব্দটো আমি আগতে কৰিছো ইয়াৰে ভিতৰত কোনটো আনসাৰ হ'ব লাগে yes wit মানে হয় cleverness option E is the correct answer okay which of the following given word is similar in the meaning of the cautious আমি cautious আগতে কৰিছো so cautious er same meaning শব্দটো কোনটো হ'ব ইয়াৰে ভিতৰত attentive bold exclude freedom race কি হ'ব লাগে আনসাৰ yes the correct answer is option A attentive moving on to the next question which of the following given word is opposite in meaning to pleased as used in the passage এন্টোনিম সুধিছে ইয়াতে প্লিজডৰ এন্টোনিম কি হ'ব গুড আফটারনুন স্যার গুড আফটারনুন স্বপ্না প্লিজডৰ এন্টোনিম কনফিউজ হ'ব নোৱাৰে প্লিজৰ মিনিং কি হয় প্লিজ মানে হ্যাপি গ্লিফুল জয়ফুল সো তাৰে অপোজিটটো আপোনাৰ হ'ব সৰো স্ট্ৰং হ'ব নোৱাৰে ৰিকোয়াৰ্ড হ'ব নোৱাৰে wound হ'ব নোৱাৰে অপশন ডি ইজ দ্য কারেক্ট আনসার ডি দিছে না সি নহব সি কেনেকে হ'ব ৰিকোয়াৰ্ড প্লিজ নহয় দে প্লিজ নহয় প্ৰথম কথাটো অপোজিট সুধিছে আৰু প্লিজড ভেরি প্লিজড আই এম ভেরি প্লিজড টু সি ইউ সেন্টেন্স শুনিছে নহয় আপুনি So very pleased to see you মানে কি হয় যে I am very happy to see you. So that pleased মানে happy হয় happy এর opposite কি হবো sorrow হবো. So the correct answer is option D. Okay. Which of the following given words is similar in the meaning of the word detected? Detected or
Similar meaning, synonym সুধিছে. Antonyms, yes. So detected মানে কয় নহয় imposter detected. Imposter detected মানে কি হয় যে imposterটো আমি ধৰিব পাৰিছো. কেনেকে ধৰিব পাৰিছে? তেখেতক আপুনি ৰেকগনাইজ কৰিব পাৰিছে. So correct answer ইয়াতে কি হ'ব? Correct answer হ'ব option D. Moving on to the next question. Which of the following given words is opposite in meaning to enough? Enough or opposite কি হ'ব? Enough মানে যিমান লাগে হিখিনি আছে আমাৰ তাত. So ইয়াৰে opposite কি হ'ব লাগে? Free হ'ব নোৱাৰে, costly হ'ব নোৱাৰে, abundant মানে enough synonym হয়, heap মানে বহুত বেছি, heaps of gold বুলি কয় নহয়. So heap মানে almost synonym হয়, close নহয় but synonym আমি ধৰিব পাৰো. Insufficient is the correct answer. Option E. Yes, insufficient. Insufficient is the correct answer. Okay. Moving on to the next question. Next হৈছে আপোনাৰ error detection or question. যেহেতু central government or exam হয়, central government or exam হত আপুনি normally দেখিয়ে পাব error detection. Even আমি গুৱাহাটী High Court JR exam or যদি কথা পাতো তেতেও আমি কি দেখি পাইছো error detection or 4টা question আহিছিলে. Simple আহিছে কিন্তু আহিছে. So error detection যিমানো আপুনি exam দিবলৈ যায় যত English আছে তাই কাৰণে বহুত বেছি important হৈ যায়. So let's do error detection now. So error detection কৰা আগত যিসকল ষ্টুডেণ্টে জইন কৰিছে এবাৰ লাইক কৰি দিয়া প্ৰথমে এণ্ড ছাবস্ক্ৰাইব কৰা নাই যদি এবাৰ ছাবস্ক্ৰাইব কৰি দিবা. Okay. Now, if I would have been you, I would have bought a house in 2012. Where is the error? Hypothetical situations or কাৰণে আমি কি পঢ়িছিলো? Hypothetical situationer কাৰণে sir মই নিউ মই তোমাৰ নামে পঢ়িব ট্ৰাই কৰি আছো নিশুয়াস কি নিশুৰা মাইকটো অন কৰি ফেলে নামটো ক'ব লাগিব দে মই একদম প্ৰনাউন্স কৰিব পৰা নাই MTS ৰ কাৰণে yes মিন্টু আনিম MTS ৰ কাৰণে সেম অলমোস্ট লেভেল টু এতকে অলপ সৰু হ'ব MTS আৰু আমি কি কয় জুডিশিয়াল এসিস্টেন্টৰ ক্লাস বহুত সোনকালে স্টাৰ্ট কৰি দিম ঠিক আছে যেহেতু গুৱাহাটী হাইকোৰ্ট আচ্ছা মোক এটা কথা কওকচোন এটোৰ আনসাৰ দিয়াৰ আগতে নিশু ঠিক আছে নিশু আচ্ছা এটোৰ কোৱেশ্চনৰ আনসাৰ দিয়াৰ আগতে এটা কথা কওকচোন মোক জুডিশিয়াল এসিস্টেন্টৰ কিমানটা ষ্টুডেন্ট এটা হসাকে ক'ব দেই জুডিশিয়াল এসিস্টেন্টৰ আপোনালোকে ফৰ্ম ভৰিছে নে ভৰা নাই এইটো নহয় যে মই আপোনাক ইনফৰমেশনটো দিয়া নাই 9 তাৰিখে আপোনাক মই কৈছিলো যে 9 তাৰিখৰ পৰা আপোনাৰ ফৰ্ম স্টাৰ্ট হৈছে তাৰ পিছত বহুত দিন আপোনাক মনতে পেলাইছো যে জুডিশিয়াল এসিস্টেন্ট ইয়াতে কম্পিউটাৰৰ সাৰ্টিফিকেট নালাগে তেন্তে কেলে যোৱাকালি যিমানটা ষ্টুডেন্টক মই সুধিলো যে ঠিক আছে গুৱাহাটী হাইকোৰ্ট জেৰ এক্সামটো ভাল নহল কিন্তু তুমি এক্সপেৰিয়েন্সটো পালা সো देयरफॉर জুডিশিয়াল এসিস্টেন্টটো তোমাৰ ভালকে হৈ যাব কিন্তু যেটাও মই সুধিছো সবে নহয় স্যার ভৰা নাই নহয় স্যার ভৰা নাই সবে নাই ভৰা কিয় ভৰা নাই ভাই মানে যে 8টা ষ্টুডেন্টৰ 8টা ভ্যাকেন্সি আছে হে 8টা ভ্যাকেন্সি মানে আগতে দি দিয়া হৈছে নেকি আপোনাৰ তাত খবৰ পাই আপুনি খবৰ পাইছে সাগে মই পোৱা নাই কেলে ভৰা নাই আরে once in a lifetime opportunity কেনেকে আপুনি মিস কৰিব পাৰে মোৰ একদম I have no idea দে I have no idea ময়ো ভৰা নাই আরে নাই ভৰা বহুত মানুহে ভৰা নাই for what reason I have no idea কি ৰিজন আছিল গুৱাহাটী হাইকোৰ্টৰ পৰা ইহতক নোটিস আইছে যে নহয় যে এক্সাম আপোনাৰ ভাল হ'ব সেই কাৰণে এসিস্টেন্টত আপুনি ভৰিব নালাগে না ভগৱানে দেখা দিলে আপোনাক সপনত মই একদমে গম পোৱা নাই দে কিয় ভৰা নাই বা আপুনি নিজৰ সিটটো বেলেগক দিব খুজিছে ভাল পাইছে ঘৰত বহি বহি কি কয় খাই ফেলে বেছি ভাল পায় আপোনালোকে I have no idea কিয় ভৰা নাই no idea anyways ইয়াতে আনসাৰ হ'ব এৰৰ আছে আমাৰ অপচন 8 if I would have been because at a would আমি ইউজ কৰিব নোৱাৰো hypothetical situation in these cases confidence নাই ঠিক আছে হ'ব তেন্তে যেটা কনফিডেন্স হ'ব নহয় তেতে ফিৰ পৰীক্ষা কাৰণে পঢ়িব আহিবা কৃষ্ণ এটো কি কথা হল কনফিডেন্স নাই কনফিডেন্স সিলেবাস কভাৰ এবিলাক জিন্দগীত কিটাও নহয় যদি জিন্দগীত আমাৰ সিলেবাস কভাৰ হৈ গল হয় তেন্তে এসএসসি ৰ কাৰণে ক্লাसेस তো বহুত আগৰ পৰা 2001 ৰ পৰা ক্লাसेस চলি আছে
ইটাও কেনেকে ইউটিউবত ক্লাছ চলাই আছে সিহঁতে সিলেবাসটো হিমানে ন সাবজেক্ট ভার্ব এগ্রিমেন্ট মানে সাবজেক্ট ভার্ব এগ্রিমেন্ট আকো কিয় পঢ়িব আহিছা সিলেবাসও কেটাও কভার নহয় কনফিডেন্সও কেটাও বিল্ড নহয় যেতিয়ালৈকে তুমি ফেস নকৰা যেতিয়ালৈকে এক্সপিৰিয়েন্স নকৰা নাই ভৰা বৰিয়া নাই কোনো ভৰা নাই আই এম সো সারপ্রাইজ কেনে ধৰণে আপোনালোকে ভৱা নাই কি হল কি নহল এনিৱেজ if I would have been you নহয় if I had been you হয় if I had been you I would have bought a house in 2012 so correct answer is option A conditional statements ot ami had plus verb or third form use koro past participle use koro would to first part ot apunar if or logot use nohoy would to apunar second part ot use hoy anyways moving on to the next question not only Emily did start playing the piano before she could speak but her mother also taught her to compose music at a very early age where is the error sir সব পঢ়ি আছো যি হৈ যাব হেতুৱে এটিটিউড হ'ব লাগে মই আপোনাক সদায় এটাই কথা কওঁ শক্তি কাপুৰৰ এটা ডায়লগ মোক খুব ভাল লাগিছিলে আৰু ইটাও মই হেতু মনত ৰাখো যে নংগা নাহায়গা কিয়া নিচোড়েগা কিয়া যেতিয়া আপোনাৰ তাত চৰকাৰী চাকৰিয়ে নাই তেন্তে আপুনি যে কেনেকে গোল্ডেন অপৰচুনিটিজ বিলাক গোল্ডেন বাদ দিয়ক অপৰচুনিটিজ বিলাক হে দি আছে যে নহয় নহব কেনেকে আপুনি কৰি আছে মই গম নাপাও দে আই হেভ নো আইডিয়া ইটা যদি মই সুধি দিও অসম পুলিচৰ কাৰণে অসম আৰক্ষী অসম ফৰেষ্ট এইবিলাকৰ কাৰণে আপুনি ফৰ্ম ভৰাইছে আগেন মই এটা আনসাৰ গম পাম আগেন আপোনালোকে এটা আনসাৰ দিব নহয় স্যাৰ মোৰ পৰা এটো নহব মই কবা পাৰো আচ্ছা কি ইয়াতে কিমান ষ্টুডেন্ট আছে যোনে এসআই কনস্টেবল অসম ফৰেষ্ট গাৰ্ডৰ কাৰণে ফৰ্ম ভৰাইছে এবাৰ ইয়েস স্যাৰ নো স্যাৰ কৈ দিয়ক কিমান ষ্টুডেন্ট আছে কৈ দিয়া yes Gayatri correct option A option আপোনাৰ আনসাৰটো লক কৰি দিছো মই কিমানটা ষ্টুডেন্ট আছে ইয়াতে যিসকল ষ্টুডেন্টে অসম পুলিচৰ কাৰণে ফৰ্ম ভৰাইছে অসম আৰক্ষী কনস্টেবল ওলাইছিলে তাৰ পিছত এসআই ওলালে তাৰ পিছত জেলাৰ ওলাইছে সফাই কৰ্মচাৰী গ্ৰুপ ডিৰ কাৰণে ওলাই দিছে নাই ভৰা কিয় আৰু যদি মই সুধি দিও এটোটো মই সুধিবই নালাগে বাৰু কিন্তু মই যদি আপোনাক সুধি দিও কেলে ভৰা নাই আপোনাৰ ফৰ্ম মই জানো আনসাৰটো কি আহিব স্যাৰ তাতে ফিজিক্যাল এক্সামিনেশন আছে আৰে কি টোন লৈ ফলাই চাকৰি কৰিব খুজিছে নেকি ফিজিক্যাল এক্সামিনেশন আছে ভাল কথা নহয় ভাল কথা আপোনাৰ দৰে সবে ভাবি আছে যে ফিজিক্যাল এক্সামিনেশন আছে আমি নিদিও মই আপোনাক যেটা কৈ আছো কি ভাই আপোনাৰ কাৰণে মই দৌৰিব গৈ আছো 1 ফেব্ৰুৱাৰীৰ পৰা আপুনি কেলে নোৱাৰে স্টার্ট কৰক না the hardest step you know চার্লস ডারউইনে কি কৈছে চার্লস ডারউইনে কৈছিলে the hardest step to take is the first step you take প্ৰথম যেটো আপোনাৰ খোজ থাকিব না হেতুৱে হার্ডেস্ট খোজ হয় কিন্তু যেটা আপুনি হেতু খোজ লৈ লব তাৰ পিছত কিন্তু সব ইজি হৈ যাব এটা এটাকে কাম আপোনাৰ সলভ হৈ থাকিব কিন্তু প্ৰথম স্টেপে লব খোজা নাই কি বা ভয় আছে মই গম নাপাও স্যার ফরেস্ট গ্রেড 1 ত রানিং কিমান হ'ব ফরেস্ট গ্রেড 1 ত মই আকত এটা শর্টটো কৈছিলো বাৰু কিন্তু আপোনালোকে শর্ট চোৱা নাই সাগে 3.2 কিলোমিটাৰস মিনিমাম আপুনি সরি মিনিমাম 8 से 10 মিনিটৰ ভিতৰত আপুনি ফিনিশ কৰিব লাগিব মিনিমাম দে মিনিমাম 8 से 10 তেতিয়া আপুনি 20 মার্কস পাব মেনৰ কাৰণে কৈ আছো মই 20 মার্কস পাব ইয়াতকে বেছি সময় যদি লাগে তাৰ পিছত আপোনাৰ 16.6 তাৰ পিছত 15 এনে ধৰণে মার্কস ৰিডিউস হৈ থাকে কিন্তু ম্যাক্সিমাম 14 মিনিট 14 মিনিটৰ ভিতৰত আপুনি 3.2 কিলোমিটাৰ পাৰ কৰিবই লাগিব যদি নকৰে তেন্তে তো একদমে ডিসকোয়ালিফাই Okay, anyways কি হ'ব লাগে এটা আনসার so not only যেটা আমাৰ ইউজ থাকে not only is what kind of sentence not only হয় আপোনাৰ inverted sentence মানে কি হয় now inverted sentence মানে হয়
যে আমাৰ প্ৰপাৰ যিটো ষ্ট্ৰাকচাৰ থাকে ইংলিছৰ ষ্ট্ৰাকচাৰ কি হয় ইংলিছ সেন্টেন্সৰ ষ্ট্ৰাকচাৰ হয় সাবজেক্ট ভাৰ্ব অবজেক্ট ইনভাৰ্টেড সেন্টেন্সত কি হৈ যায় ইনভাৰ্টেড সেন্টেন্সত আপোনাৰ হৈ যায় ভাৰ্ব সাবজেক্ট অবজেক্ট so therefore not only লগত প্ৰথমে আপোনাৰ কি লাগিব verb লাগিব that means did would come here not only did Emily start playing হ'ব লাগে this is wrong so correct answer is option A. Moving on to the next question these products are inferior then এটো তো বহুত simple question কি হ'ব লাগে ইয়াতে error running কোনটোত নাই জনাব প্লিজ এটোত নাই ৰানিং এটোত ভৰাই দিয়ক জুলি ভাল কোৱেশ্চন সুধিছা কোনে কোনে আৰবিআইত এপ্লাই কৰিছে ভাল কোৱেশ্চন এটো ওকে what is the answer these products are inferior then হ'ব নোৱাৰে এতে কি হ'ব inferior লগত এটো আমি বহুত ভালকে পঢ়িছো inferior লগত কি হ'ব 2 হ'ব error কি আছে অপশন বি ত আছে okay either of the plan is equally exorbitant and dangerous where is the error either of the plan is equally exorbitant and dangerous now yate error find koribo lagile নহয় অকমান লজিক ইউজ কৰিলে আপোনাৰ এৰৰটো আহি যাব either শব্দটো বা neither শব্দটো আমি জেনাৰেলি কাৰ লগত ইউজ কৰো অপশনছৰ লগত কেনে ধৰণৰ অপশন যেটা আপোনাৰ তাত দুটা অপশন আছে ফৰ এক্সাম্পল আপোনাৰ তাত এ প্ল্যান এ আছে প্ল্যান এ হল আপুনি যিমানটা গভৰ্ণমেণ্ট চাকৰিৰ ফৰ্ম ওলাই নহয় অকল তাৰপৰে এটা বা দুটা ফৰ্মে ভৰাব গোটাই বছৰত এটো আপোনাৰ প্ল্যান এ আৰু প্ল্যান বি হল আপোনাৰ যে আপুনি আক্কৰ বাক্কৰ বম্বেব কৰি ফেলে যিটো তো হাতলাই হেতুতে এটা বা দুটা আপুনি ফৰ্ম ভৰিব গোটাই বছৰত যেনে আপোনালোকে কৰি আছে এতিয়া বাট এনিৱেজ ঠিকে আছে নাম্বাৰ 1 নাম্বাৰ 2 প্লুৰাল সো যদি আমাৰ তাত প্লুৰাল প্লান্স আছে তেন্তে আমি এতে সিঙ্গুলাৰ লিখিব নোৱাৰো either of the plan হ'ব নোৱাৰে either of the plans হ'ব লাগিব okay either of the plans হ'ব লাগিব it will be plural yes option b is the correct answer কিন্তু ইয়াতে আনসার দি থাকিলে একো নহয় দে এক্সামৰ যদি ফৰ্মে নভৰা তেন্তে ইয়াতে আনসার দি থাকি লাভ নাই smokers which inhale are likely to become addicted to nicotine smokers which inhale are likely to become addicted to nicotine where is the error নিশান্ত লাষ্ট ডেট কি কোট এপ্লাই কৰিব পাৰি এবিলাক কথা আজি 245 ত মই একদম আপোনাক জনাবলৈ গৈ আছো কেনেকে আপুনি এপ্লাই কৰিব পাৰি গোটেইখিনি আমি আজি কথা পাতিম বেছি দিন নাই হে কাৰণে আজি কথা পাতিম আজি এই কাৰণে সোনকালে আনিছো মই ওকে we will talk about it যি সকল ষ্টুডেন্টে গুৱাহাটী হাইকোৰ্টৰ জেৰ এক্সামৰ ইটাও মন বয়া কৰি আছে যে অসম পুলিচত তো আমি ভৰাই নাই অসম ফৰেষ্টৰৰ নব্ৰ বিকজ ফিজিক্যাল হে আছে সেন্ট্ৰেল চাকৰি ইমান ধুনিয়া অপৰচুনিটি আৰু সেন্ট্ৰেল চাকৰি আপোনাৰ মেইন প্ৰবলেমটো কি হয় স্যাৰ অসম এৰি যাব খোজা নাই অসম এৰি যাব নালাগে আৰু কি লাগে অসম এৰিও যাব নালাগে আৰু আৰবিআইৰ দৰে জাগাত আপুনি চাকৰি পাব এনিৱেজ স্মোকাৰ্স which আমি ইউজ কৰিব নোৱাৰো বিকজ which জেনাৰেলি কাৰ লগত ইউজ কৰা হয় which আমাৰ things and animalsৰ লগত ইউজ কৰা হয় যেটা স্মোকাৰ ইটা আই ডোন্ট নো যদি কুকুৰ মেকুৰে স্মোক কৰি আছে তেন্তে মই গম নাপাও কিন্তু জেনাৰেলি স্মোক কৰে কোনে স্মোক আপোনাৰ কৰে মানুহ জাতিৰ কাৰণে আমি কি লিখো মানুহ জাতিৰ কাৰণে যদি সাবজেক্ট হয় মানে মানুহজনে কাম কৰি আছে তেন্তে আমি কি লিখিব লাগিব হু লিখিব লাগিব স্মোকাৰে স্মোকিং কৰি আছে তেন্তে হি সাবজেক্ট হ'ব হে কাৰণে which নহয় এতে হু হ'ব লাগিছিল okay moving on to the next question so ate ki hobo option a is the statement jot error ase okay now spelling errors
বহুত সিম্পল স্পেলিং এৰাৰ দে ইভেন গুৱাহাটী হাইকোৰ্ট জেৰ পৰীক্ষাত যিখিনি আহিছিলে আমি গোটেইখিনি কৰিছো এম্বাৰাছমেন্টৰ কৰিছিলো এন্টিক আহিছিলে চাগে এন্টিকৰ কৰিছো আমি এইগিটা স্পেলিং অলৰেডি কৰি থোৱা আছিলে আই হোপ আপোনালোকে তাতে ৰং কৰা নাই স্পেলিং মিষ্টেকত হেনে ধৰণে এতিয়া যেতিয়া সেকশন সি কৰিবলৈ যাম সেকশন সি তো আপুনি দেখি পাব বহুত গিটা আপোনাৰ হে আছে কি কয় সিম্পল সিম্পল স্পেলিং মিষ্টেকস আছে হেল্ল হেল্ল ওকে স্যার গ্ৰুপ ডিৰ লাষ্ট ডেট গ'ল নেকি আৰআৰবি গ্ৰুপ ডিত মই এবাৰ চাই পেলাই আপোনাক জনাই দিম মোৰ মনত নাই দে গৈছে নে যোৱা নাই ওকে ফৰ সাম unaccountable reason my sister decided to tell mother about the time we broke her anti clock while wrestling so ইয়াৰে ভিতৰত ইমানটা শব্দ যে লেখা আছে ইয়াৰে ভিতৰত wrong কোনটো শব্দ which of the following word is wrongly spelled কাংকানা হেল্ল ঠিক আছে মুকে কৈছা নে সদাপ্ৰিয়াক কৈছা শব্দপ্ৰিয়াক কৈছা সৰি শব্দপ্ৰিয়াক কৈছা which of the spelling is wrong একদম কাৰেক্ট অপশন সি সো এনে ধৰণৰ কোৱেশ্চন কেনেকে আপুনি সলভ কৰিব পাৰে এনে ধৰণৰ কোৱেশ্চন সলভ কৰিব লাগিলে কোৱেশ্চন পঢ়িব নালাগে অপশনস গিটা পঢ়ক আৰু অপশনস গিটা পঢ়ি কিনি নহয় আপুনি অপশনৰ পৰা ওলাই ল'ব পাৰে আনএকাউন্টেবল ডিসাইডেড এন্টিক ব্ৰেসলিং ইয়াৰে ভিতৰত সেকেন্ড আপোনাৰ অপশন হল যে আপোনাৰ তাত বহুত সময় আছে বহুত যদি সময় আছে আপুনি এটা কাম কৰক একাউন্টেবল তাৰ পিছত ডিসাইডেড তাৰ পিছত এন্টিক তো মাৰ্ক কৰিয়ে থৈছো আৰু তাৰ পিছত ৰেসলিং ইয়াৰে ভিতৰত কোনটো শব্দ আপোনাক লাগিছে যেটো কাৰেক্টলি স্পেলড নাই সিধা আমি যদি অপশনত চাবলৈ যাও অপশনত আমি কি দেখি পাও QUE হ'ব লাগে QEU নহয় right so option C is the correct answer moving on to the next question exclusion of the immigrants from voting meant that only 2/3 of the population would be going to the polls ইয়াৰে ভিতৰত কোনটো word wrong sir SI ৰ বাবে ফিমেল হাইট কিমান জনাব নিশু এটো মোৰ মনত আই থিংক SI ৰ কাৰণে মই গম নাপাও ফৰেষ্টাৰৰ কাৰণে 159 নহয় 149 আছিলে নে 159 সেন্টিমিটাৰ আছিলে মই পাহি আছো দে 149 নে 159 আছিলে যিমান মোৰ মনত আছে যদি কাবাৰ মনত আছে আপুনি কৈ দিয়ক না চ্যাটত আৰে অলপতে হেল্প কৰি দিয়ক কাংকানা দাস আপোনাৰ কোৱেশ্চনটো পঢ়িছো মই হে কৰিব নালাগে বাট এটো মোৰ তাত ইটা মোৰ মতে হয় এসএসসি হয় আৰবিআৰ হয় নে নহয় মই এবাৰ চাবা লাগিব পঢ়িছো কাংকানা দাস পঢ়িছো মই আপোনাৰ কোৱেশ্চনটো পঢ়িছো আই এম জাস্ট ৰিকালেক্টিং এনিৱেজ which of the following said word is wrong এতে হ'ব আপোনাৰ ইমিগ্ৰেন্টস ক'ত আছে আমাৰ ইমিগ্ৰেন্টস কি হয় কাৰেক্ট স্পেলিং কোনে লিখিব কোনোবা লিখিছে নে আরে কাংকানা দাস পঢ়িছো ভাই আপোনাৰ কোৱেশ্চনটো মই পঢ়িছো ওকে GRANTS ইমিগ্ৰেন্টছৰ স্পেলিং GRANTS হয় GENTS নহয় ওকে ওকে making demand after demand the server at the restaurant realized the impossibility of making the angry customer happy ইয়াৰ ভিতৰত কোনটো সি গ্ৰামাটিক্যাল মিস্টেকটো আমি চাব নালাগে আমি অকল স্পেলিং মিস্টেক চাব লাগিব হেল্ল' স্যাৰ মোৰ নাম লক ওকে ইয়া লৈছো আপোনাৰ নাম making demand after demand the server at the restaurant realized the impossibility of making the angry customer happy কি হ'ব লাগে আনসাৰ আচ্ছা আইসাই যদি ইয়া এটা কাম কৰা লাইক আৰু সাবস্ক্রাইব কৰিবা আচ্ছা যি অকল স্টুডেন্ট নতুনকে আইসা প্লিজ ডোন্ট ফৰগেট যদি সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰিবা আৰু লাইক কৰিবা অনলি কম্পিটিশনক
কি হ'ব বি ই স্পেলিং মিস্টেক কি হ'ব all the spelling are correct mistake ওলাই লৈছে নেকি all the spelling are correct yes all of the spellings are correct anyways due to the increase in the family's obesity Jane worried about the health of her family including heart attacks and diabetes ইয়াতে কোনটো স্পেলিং মিস্টেক আছে জুলি মানে মই RBI টো গম নাপাও কিন্তু SSC তো তোমাৰ একদম স্টাৰ্টিংতে অপচন আহে কোনটো ল্যাঙ্গুৱেজত তুমি পেপাৰ দিব খুজিছা যদি RBI তো আহে তেন্তে yes অসমীয়া ইজ ভাইবল আই গেছ okay which of the words have spelling mistake sir 82 পাইছো পিয়ুষ স্যার আপুনি তো অসম এসআইৰ কাৰণে দৌৰি আছে চোন আপুনি কিয় কান্দি আছে অসম এসআইত হৈয়ে যাব এবাৰ আপোনাৰ তো ফিজিক্যাল ট্ৰেইনিংৰ লগতো প্ৰবলেম নাই লাষ্ট বাৰ তো আপুনি এসআইত অলপ অকমান মাৰ্কছৰ কাৰণে ওলাই গল এবাৰ হৈয়ে যাব পিয়ুষ স্যাৰে হিদিনা মোক কল কৰিছে দে পিয়ুষ স্যাৰে কল কৰি কয় স্যাৰ ইটা তো 500 সেন্টিমিটাৰ মই জপিয়াবা পাৰ হৈ গলো আৰু 3.2 কিলোমিটাৰ বৰে 6-7 মিনিটত কভাৰ কৰিয়ে দিয়ে সো देयरफॉर আপোনালোকে চাই লওক পিয়ুষ স্যাৰে কিন্তু দৌৰি আছে স্যাৰ okay কি হ'ব এতে স্পেলিং অপশন বি অপশন বি ত আপোনাৰ এৰৰ আছে obesity স্পেলিং হয় OBESITY obesity মানে মুদ্দৰে যে পেটলাই আহে মানুহবিলাকৰ এটা মই কিন্তু অসম পুলিচৰ কাৰণে দৌৰি আছো আপোনালোকে দৌৰি আছে নে নাই গম নাপাও মই okay moving on to the next question the job is being carried out solely by one technician as no one else was available to help him do it which of the sir add ahe sir আজি কৰিম ফৰ্ম ফিল আপ আৰু এটা কথা আপোনালোকে গম পায় নে নাপায় ফৰ্মৰ ডেট কিন্তু 22 ফেব্ৰুৱাৰী লৈকে নহয় দে 8 ফেব্ৰুৱাৰী লৈকে আছে আপোনালোকে যদি ভাবি আছে 22 লৈকে আছে बाद में भरेंगे हम तो बाद में भरेंगे हम तो क्या बोलते हैं खतरों के खिलाड़ी है তেন্তে চাই লবা সলমান খানৰ দৰে আপোনাৰো বিয়া নহব কিন্তু পিছত okay স্যার মোৰ প্ৰবলেম লং জাম্পত আছে এক্সিলেন্ট কি এক্সিলেন্ট না যায় মোৰ আচ্ছা গুড তো যায় বহুত মানুহেতে এনে ফৰ্ম ভৰা নাই তোমাৰ গুডতো হৈ যাব ওকে ইয়াতে স্পেলিং মিস্টেক কোড আছে কি লিখিছে তো টেকনিশিয়ান একদম যেনেকে পঢ়ু হেনেকে স্পেলিংটো লিখি দিছে টেকনিশিয়ান নহয় it should be technician TECHNICIAN okay CHIAN নহয় moving on to the next question acha next part is fill in the blanks er agote moi apunak etu bostu koi diu ita je Guwahati High Court er paper ji hall অসমীয়া আপুনি নোৱাৰিলে বিকজ মই তো আগৰ পৰা সিওৰি আছিলো মই আপোনাক যেটা 30 days road plan দিছিলো 60 days road plan দিছিলো 3 days road plan দিছিলো মই আপোনাক দুটা সাবজেক্টৰ ওপৰত সবচে বেছি ফোকাস কৰিবলৈ কৈছো এটা হৈ গল মোৰ যদি আপুনি চাই ভিডিওটো ইতিয়াও আছে ইতিয়াও অনলি কম্পিটিশনৰ ইউটিউব চেনেলত আছে মই আপোনাক যেটা 10 দিনৰ road plan দিছিলো তেটা মই কৈছিলো যে ফোকাস কৰা অসমীয়াত নহয় স্যাৰ অসমীয়া তো আমাৰ হৈয়ে যাব মাতৃভাষা আমি তো কৈয়ে লম আমি হেতুতে পঢ়িছিলো হৈ গল না মাতৃভাষাতে ওলাবা নোৱাৰিলা পৰীক্ষাটো সো এটো বস্তু মনত ৰাখিবা যে ইংলিশ আৰু আপোনাৰ অসমীয়া সেকশনটো জুডিশিয়াল এসিস্টেন্টটো যিসকলে হৈছে হিয়তৰ কাৰণে ইম্পৰ্টেন্ট কিন্তু এই গোটে এক্সাম গুৱাহাটী হাইকোৰ্ট জেৰ এক্সামৰ পৰা আমি কি কনক্লুজন ওলাবা পাৰিলো প্ৰথম প্যাৰাগ্ৰাফটো কি আছিল ফক্সে বেলেগৰ মিসফৰচুনৰ পৰা কি শিকিব পাইলে আপুনি গুৱাহাটী হাইকোৰ্ট জেৰ এক্সামৰ পৰা কি শিকিব পালা যে কম্পিটিশন হৈ গৈছে বহুত হাই
যেহেতু কম্পিটিশন হৈ গৈছে বহুত হাই সো ফিল্টাৰ কৰিবলৈ আপোনাৰ পেপাৰ হৈ যাব বহুত হাৰ্ড সো যদি আপোনাৰ এসআই ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেন্তে অনলি কম্পিটিশনক ইতিয়াই জয়েন কৰক বিকজ আমি যি পঢ়াইছো তাৰ পৰা বহুতখিনি কমন পৰিছে আৰু আপুনি যদি সেই বস্তুটো হে নকৰে আমাৰ মেৰাথনটো আকৌ ঘূৰাই যায় চাই লওক কারেন্ট এফেয়ার্সৰ পৰা লৈ ফেলে আপোনাৰ কি কয় পলিটি কারেন্ট এফেয়ার্স অসমীয়া যি পঢ়াইছো গোটেইখিনি তাৰ পৰা আহিছে কমন পৰিছে পলিটিটো 80% 90% কমন পৰিছে ইংলিছৰ পৰা কমন পৰিছে সো আমি যেটো পেড ক্লাছত কম that structure would be enough for your competitive exam ADR ৰ কাৰণেও আৰু অসম পুলিচৰ কাৰণেও আৰু ইতিয়াতো ডিসকাউন্ট চলি আছে ডিসকাউন্ট কোড মোক আই থিংক ফৰহানে খুজিছিলে স্যাৰ ডিসকাউন্ট কোড হৈছে ইয়াৰে PT 015 যিখিনি প্ৰাইস আপোনাৰ লেখা আছে এই প্ৰাইজত যদি আপোনাক ডিসকাউন্ট লাগে এপটো ইতিয়াই ডাউনলোড কৰক যেটা আপুনি অসম পুলিচক ক্লিক কৰিব নহয় তাতে ইউজ ডিসকাউন্ট কোড বুলি এটা অপচন আহে সেই ইউজ ডিসকাউন্ট কোডত যদি আপুনি ক্লিক কৰে PT 015 দিলে আপুনি ডিসকাউন্ট পাই যাব বাকি ফিউচাৰ তো আপোনাৰে মইতো সিওৰি আছো পুলিচৰ কাৰণে ভৰাই দিয়ক যি সকলৰ লাষ্ট টাইম মিস হৈ গৈছিলে ইটা আকৌ উইন্ডো ওপেন হৈছে অসম পুলিচ এসআই ৰ কাৰণে 8 তাৰিখলৈকে উইন্ডোটো ওপেন আছে সো আপুনি যদি ভবা খুজিছে ইটাও ভৰাবা পাৰে কিন্তু अगेन ফিউচাৰ তো আপোনাৰ হাতত আছে কেনেকে আপুনি হেতু সেটেল কৰিব পাৰে হেতু আপোনাৰ কথা ইউ আৰ দ্য পটাৰ এন্ড ইউ আৰ মেকিং ইয়োৰ ফিউচাৰ কেনেকে মাৰে হেতু আপোনাৰ কথা হেল্প কৰিবলৈ হে পট্ৰিটো হিখাবলৈ আমি আপোনাৰ লগত আছো ঠিক আছে উই ক্যান অনলি বি দা টিচাৰ্স আমি অকল আপোনাক হিখাবা পাৰো তাতকে বেছি আমি আকো কৰিব নোৱাৰো না ইমান ইংলিশ নাজানো ইয়াহ মই ইমান ইংলিশ গমে নাপাও এলফাবেট মই অকল A B C D হিখিনিয়ে পঢ়িছো তাৰ পিছত এলফাবেটে পঢ়া নাই হে কাৰণে আপোনাৰ নামটো লব পৰা নাই মই Okay, I told my friend that she was dash with her words since she continually hurt my feelings. Fill in the blanks at ki answer aibo. আপোনালোকে লাইকে কৰা নাই 24 ষ্টুডেন্টে চাই আছে 10টা ষ্টুডেন্টে এতিয়াও লাইক কৰা নাই ইনক্লুডিং ইয়াহ তুমিও লাইক কৰা নাই সো লাইক কৰি দিয়া যিসকল ষ্টুডেন্টে এতিয়ালৈকে লাইক কৰা নাই Okay, I told my friend that she was dash with her words since she continually hurt my feelings. এটো হল আপুনি নিজৰ ক্ৰাশৰ লগত যদি কথা পাতি আছে সদায় আপোনাৰ ক্ৰাশে আপোনাক হাৰ্ট কৰি আছে কিন্তু তেখেতে কথা সদায় পাতি আছে what will be the answer কি হ'ব ইয়াতে আনসার মই কৈছো থ্যাংক ইউ কংকনা দাস I told my friend that she was deliberate with আচ্ছা নিজৰ মিৰয় কিৰা নিজৰ লাইফৰ হে নকৰিবা দে নিজৰ এক্সপেৰিয়েন্স কব না লাগে এতে কারেক্ট আনসার কি হ'ব এটো হ'ব পাৰে আপোনাৰ ক্ৰাশে ডেলিবৰেটলি মানে ভাবি চিন্তি কিন্তু ইয়াতে আমি ভাবি চিন্তি কথা পাতা নাই এতে আপুনি নাভাবাকে কথা পাতিলে হে হাৰ্ট কৰিব পাৰে নাভাবাকে কথা পাতা মানে হ'ব কেয়াৰলেস so I told my friend that she was careless with her words since she continuously hurt my feelings. কোন কোনে লাইক কৰিছে আহি যায় আৰু মই গম পাও আপোনালোকে লাইক কৰা কমেন্ট কৰা এইবিলাক গম পাও মই কিন্তু হদা আর কি নাম লবা এনিৱেজ the correct answer is option A ঠিক আছে অপশন ডি নহয় দে অপশন ডি নহয় অপশন ডি হল আপোনাৰ ক্ৰাশে কৰে আপোনাৰ লগত কিন্তু হেতু হল জীৱনৰ এক্সপেৰিয়েন্স তো নহয় কারেক্ট আনসার তো লিখিব লাগিব okay moving on to the next question immigrants dash through large windows pointing at the Statue of Liberty and other landmarks they view from the ship sir telegram account পাম নে yes telegram account একদম লাষ্টত মই আপোনাক দেখুৱাই দিম ঠিক আছে আৰু অনলি কম্পিটিশনৰ টেলিগ্ৰাম চেনেলটো যদি আপোনালৈকে জয়েন কৰা নাই যে আপুনি ভাবি আছে স্যাৰ পিডিএফ টো কোড পাম ইয়াৰে পিডিএফ টো আপুনি পাব অনলি কম্পিটিশনৰ টেলিগ্ৰাম চেনেলত কেনেকে জয়েন কৰিব পাৰো ডেসক্ৰিপশন বক্সত লিংক দিয়া আছে আমাৰ এপৰ কাৰণে যদি আপুনি ভাবি আছে কৰপে ডাউনলোড কৰিব পাৰো আপুনি যদি ভাবি আছে টেলিগ্ৰাম চেনেলটো কেনেকে জয়েন কৰিব পাৰো তেন্তে আপুনি কি কৰিব লাগিব ডেসক্ৰিপশন বক্সটো ওপেন কৰিব লাগিব
হা কি হ'ব ইয়াৰ আনসাৰ yes so immigrants যেটা দেখি পায় কি তাজ হোটেলটো দেখি পাইছে গেটৱে অফ ইণ্ডিয়া দেখি পাইছে সিহঁতে কি একদম চকু খুলি খুলি চাই থাকে so this is known as staring so it is option C as a way to dash the teen for not doing his chores he was no longer allowed to use his iPad এটো মোৰ কাহিনী নহয় দে মোৰ তাতে আই শব্দ দি জড়িত বস্তুৱে নাই অকল আইয়ে আছে প্যাড ফোন একো নাই okay what should be the answer as a way to dash the teen for not doing his chores he was no longer allowed to use his iPad sir তিনসুকিয়া আহিছে নে তিনসুকিয়া অহা নাই বাৰু কিন্তু যাব লাগিব আহিলে লক কৰিবা নেকি ভয় লাগিছে আপোনাৰ নামটো দেখি ভয় লাগিছে আপোনাক লক কৰিবলৈ okay as a way to punish the teen for not doing his chores he was no longer allowed to use his iPad so the correct answer is option D moving on to the next question screaming and crying the dash toddler held to her mother's leg for dear life মাকে ধুম পিটনি দিছে যে কেনেকে ভাই ম্যাথছৰ কাৰণে টিউশন লগাইছো স্কুলত পঢ়ি আছা ঘৰত আহি মাষ্টাৰে পঢ়াই যায় ষ্টিল মাৰ্কস ইমান কম কেনেকে আহিলে দেউতাই মাৰি আছে ধুমা ধুম তাতে screaming and crying the dash toddler held on to her mother's leg for dear life the dash toddler কি হ'ব ঠিক আছে সৰু সৰু পোৱালি বিলাকক মাৰা কথাটো তো পাহি যাওক হেতু মই নিজৰ ট্ৰমাটো কৈ দিলো বাৰু সৰু সৰু পোৱালি বিলাকক আপুনি দেখি পাইছে মায়ে কিচেনত খানা আনি থাকে হিয়তে যাই ফলে ভৰিখন ধৰি দিব কোনোবা বেলেগ ঘৰৰ মানুহ ৰিলেটিভ আহিছে হিয়তে যাই ফলে ভৰিখন ধৰি দিব মাৰ পিছত দেখি লুকাই যায় যে মোৰ লগত কথা নাপাতিব ষ্টিল মায়ে কি কৰে ও আপুনি কি কয় তুমি জনি জনি ইয়েস পাপা শিকিছা না কোৱা হিয়তৰ আগত গোৱা ৰাইট এনিৱেজ screaming and crying the clingy toddler held on to her mother's leg for dear life so clingy মানে কি হয় clingy মানে হয় আপোনাৰ জানে বয়ফ্ৰেন্ড গার্লফ্রেন্ড থাকে কোত আছা কি কয় ঘুৰিবলৈ কিয় নাহা মোৰ লগত লক কৰিবলৈ কিয় নাহা clingy মানে এৰি দিব খুজা নাই জোক বুলি কয় যে জোক okay option B is the correct answer dash filled the elder couple's home as they refused to get rid of anything they had ever bought dash filled the elderly couple's home কি ঠিকে আছে টেলিগ্রাম নে হোয়াটসঅ্যাপ গ্রুপ টু জয়েন করিবা দে জুলি হোয়াটসঅ্যাপ গ্রুপ টু জয়েন করিবা কেলে বিকজ হোয়াটসঅ্যাপ গ্রুপতো আমি এই পিডিএফ বিলাক দি দিও হোয়াটসঅ্যাপ গ্রুপ টু কেনে ধৰণে জয়েন করিবা পাৰা अगेन ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে yes যেনে এটু এল্ডাৰলি কাপল মানে কাৰ কথা কৈ আছে জানা মোৰ মা দেউতাৰ কথা কৈ আছে ভাই আমাৰ তাত পাইলে হিয়তে নহয় 1995 ত যেটো স্কুটাৰ কিনিছিলে নহয় হেতুও থৈ দিলে হয় হেতুটো আমি দিল্লীৰ পৰা অসম আহিব লাগিলে হে কাৰণে স্কুটাৰটো বেচা হৈছে নহলি 1995 ত দেউতা এটা স্কুটাৰ কিনিছিলে চেতক হেতু আমাৰ ঘৰত 2023 লৈকে আছে মানে যদি মিউজিয়ামত থলু হয় মিউজিয়ামত মানে ব্ৰিটিছে উঠাই লৈ গল হয় আগৰ টাইমত তো ইটা তো চলো ব্ৰিটিছে উঠাই লৈ যাব নৰে ইমান পুৰানা বস্তু আমাৰ ঘৰত আছে হা কিতাপ মই মানিব পাৰো কিতাপ আপুনি আকো পঢ়িব পাৰে কিন্তু বাকি বস্তু আৰু কিয় আছে আমাৰ ঘৰত মই গম নাপাও সো এনে ধৰণৰ পুৰানি বস্তু যেটো আপুনি ইউজ নকৰে এনে পৰি আছে তা কোনাত পৰি আছে বা আপোনাৰ ষ্টৰ ৰুমত পৰি আছে তাক আমি কি বুলি ক ক্লাটাৰ বুলি ক বিকজ ইট ইজ আনইউজেবল এন্ড ইট ইজ অকুপাইং স্পেস অপশন সি ইজ দ্য কারেক্ট আনসার এই মাত্ৰ অসম পুলিচৰ কথা পাতিছিলো ইটা অসম ফৰেষ্টৰৰ কথা পাতি আছো আকো মই কৈ আছো 8 ফেব্ৰুৱাৰী লাষ্ট ডেট ফৰ্ম ফিলিং আৰু अगेन মই কৈ আছো ইটা কিন্তু আপুনি গুৱাহাটী হাইকোৰ্ট J8 আখা লগাই নাথি কৰিব যদি আপুনি একদম শিওৰ যে অসমীয়াত মই কৰিব পাৰা নাই তেন্তে অসম ফৰেষ্টৰৰ ফৰ্ম ভৰাই দিয়ক আমি একেলগে স্টাৰ্ট কৰো ফিজিক্যাল ট্ৰেইনিং মই কৈ আছো না একেলগে স্টাৰ্ট কৰো স্টাৰ্ট কৰিলে হে গম পাম কিমান আগবাঢ়ি লৈ যাম ৰাইট সো অসম ফৰেষ্টৰৰ যদি
ট্ৰেইনিং লাগে, ট্ৰেইনিং আমি একেলগে ষ্টাৰ্ট কৰিব পাৰোঁ। লগতে আপুনি যদি পঢ়িব খুজিছে অসম ফৰেষ্টৰ, চি ফিজিকেল এক্সামিনেশ্যনত যিকেইটা আঁতৰাই গ'ল সিহঁতে গ'ল, বাকী যিখিনি বাচি যাব ক্ৰিমিলিয়াৰ সিহঁতে কিন্তু ৰিটেন এক্সামিনেশ্যনত পাৰ কৰিব লাগিব, আৰু সেই ৰিটেন এক্সামিনেশ্যনটোৰ কাৰণে অনলি কম্পিটিশ্যন আপোনাৰ লগত আছে। আমাৰ বেটচ ষ্টাৰ্ট হ'বলৈ গৈ আছে 5 ফেব্ৰুৱাৰীৰ পৰা। বেছি লেট নকৰিব, বিকজ কম্পিটিশ্যন ইজ হাই, দে আৰ অলৰেডি ষ্টাডিং এণ্ড দ্য পেপাৰ ইজ গোয়িং টু বি ডিফিকাল্ট। গুৱাহাটী হাইকোৰ্ট জেৰ এক্সামৰ পৰাই আমি এটা কথাই বুজিব পাৰিছো যে এক্সাম হাৰ্ড হ'ব, বিকজ গভৰ্ণমেণ্টে আপোনাক ফিল্টাৰ কৰিব খুজিছে। আপুনি তাক কাউণ্টাৰ কৰিব পাৰে নে নোৱাৰে সেইটো আমি কেনেকে গম পাম? সেই কাউণ্টাৰটো অনলি কম্পিটিশ্যনে আনিব আপোনাৰ লগত। চ' ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব, আৰু যদি এই বেটচটো লাগে অসম ফৰেষ্টৰৰ, যিটো অতি শীঘ্ৰ ষ্টাৰ্ট হ'বলৈ গৈ আছে 5 ফেব্ৰুৱাৰীৰ পৰা, এটো আপুনি ডিছকাউণ্ট পাব পাৰে কিহত? PT015। অ'কে, পেৰা জাম্বলছৰ নেক্সট ছেকশ্যন আছিলে, কিন্তু নেক্সট ছেকশ্যনটো এতিয়া আমি আজি নকৰোঁ, এইটো নেক্সট ক্লাছত আমি পেৰা জাম্বলছৰ কৰিম, বিকজ এতিয়া আমাৰ সময় বেছি ৰৈ থকা নাই, বহুতকেইটা কুৱেশ্যন আছে। উইথ দিছ উই উইল বি এণ্ডিং টুডে ছেশ্যন। আজিৰ ছেশ্যনটো এইখিনিতে সমাপ্ত কৰোঁ। বাকী আমাৰ যিখিনি বাকী আছে সেইখিনি আমি নেক্সট ক্লাছত কৰিম। আৰু যেনে আৰিয়া ব্লগছে কৈছে, এনেধৰণৰ এক্সাম যিটো দৌৰিব নালাগে সেই এক্সাম যদি আছে কওক, আৰু সেনেধৰণৰ এটা এক্সাম আছে যে বহুতকেইটা পোষ্ট ওলাব, হিমন্ত ছাৰেতো কৈছে সেনেধৰণৰ আপোনাৰ নটিফিকেশ্যন ওলাব কিহৰ? ADR-ৰ। আৰু কম্পিটিশ্যন যিহেতু হাই হ'বলৈ গৈ আছে, আপুনি এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিয়ক। আমাৰ ধুৰন্ধৰ বেটচ ষ্টাৰ্ট হ'বলৈ গৈ আছে, সৰি ধুৰন্ধৰ বেটচ ষ্টাৰ্ট হৈ গৈছে, তাৰে বেটচ 2 ষ্টাৰ্ট হ'বলৈ গৈ আছে। চ' আপুনি যদি ADR-ৰ কাৰণে প্ৰিপেয়াৰ কৰিব খুজিছে তেন্তে আপুনি জইন কৰিব পাৰে ধুৰন্ধৰ বেটচ। আকৌ ছেমে কথা যে বেটচৰ দাম হৈছে আপোনাৰ কিমান? 2499, ডিছকাউণ্ট আপুনি কিহেদি পাব? PT015। So with this we will be ending today's session. কোনোবা টেলিগ্ৰাম চেনেলৰ কথা পাতিছিলে, this is the telegram channel. এটো মোৰ টেলিগ্ৰাম চেনেল নহয় বাৰু, গ্ৰুপ হয়, আপুনি কথা পাতিব পাৰে, আমি সবে এটা ফ্যামিলি হয়। So you can join my telegram group with this, and আমাৰ যদি আপুনি সোশ্যাল মিডিয়া জয়েন কৰিব খুজিছে, this is the QR code. With this we will be ending today's session. Thank you everyone, and আকৌ আমি আহিম 6টা বজাত। আজি প্ৰস্তুতি লৈ আহিম কিহৰ? অসম আৰক্ষী আৰু অসম ফৰেষ্টত কেনেধৰণে আপুনি প্ৰস্তুতি চলাব লাগে, ইংলিছটো কেনেধৰণে পঢ়িব লাগিব, অকল অসম ফৰেষ্টৰ নহয় দেই, ফৰেষ্ট গাৰ্ডৰ কাৰণে, কনষ্টেবলৰ কাৰণে কেনেধৰণে ইংলিছ প্ৰিপেয়াৰ কৰিব লাগিব, গোটেইখিনি আজি চৰ্চা কৰা হ'ব 6টা বজাৰ ক্লাছত। চ' আকৌ লগ কৰিম। থেংক ইউ এভৰিৱান।